হ্যালো গাইজ, মই সুবর্ণাই, মোৰ এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আজি মই অযোধ্যাত যাব ওলাইছোঁ, মানে মই নহয়, মিষ্টাৰ যাব ওলাইছে পুৰা পাৰ্টি। ঈশ্বৰে যদি নিয়ে তেন্তে ময়ো যাম। গতিকে মই ভিডিঅ'টো আৰম্ভ কৰিব ওলাইছোঁ। মই তেখেতৰ চকুৰে মই আপোনালোকক চেষ্টা কৰিম অযোধ্যাত নিবলৈ, শ্ৰীৰামৰ দৰ্শন কৰাবলৈ। গতিকে মোৰ ভিডিঅ'টোৰ লগত জড়িত হৈ থাকক, শেষলৈকে চাব। ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তো এওঁ যাব ওলাইছে ৰাম মন্দিৰলৈ, এয়া ৰেডি হৈছে। ল'ৰা ছোৱালীকেইটাক অলপ মৰম যাচিছে। তাইক কৈ আছে, পাপা মোৰ বাৰ্থডেলৈ আহি পাবা। এয়া বেগ চেগ পেকিং হৈ গ'ল। ইফালে গাড়ী ৰখি আছে, ফ্ৰেণ্ডছ যাব তেওঁৰ বহুতকেইজন। এয়া ৰেডি হৈছে যাবলৈ। মোৰো মনটো অকণ বেয়া লাগিছে, কিন্তু উপায় নাই। ছোৱালীজনীয়ে মানে বিৰাট আশা কৰি আছে পাপাক বাৰ্থডেলৈ আহিব, যাতে ভালে ভালে যাওক, ভালে ভালে ঈশ্বৰৰ নাম লৈ আহক। তেখেতৰ জৰিয়তে ময়ো চাওঁ, ৰাম মন্দিৰ দৰ্শন কৰোঁ, লগতে আপোনালোককো দৰ্শন কৰাওঁ। চাই থাকক মোৰ ভিডিঅ'টো শেষলৈকে। ষ্টেচন আহি পালে 2 বজাত ট্ৰেইন আছে। তেওঁলোকে আহি পাই দেখিছে এখন আস্থা স্পেচিয়েল ট্ৰেইনত কাৰণে ৱেইট কৰি আছে। এখন বিশেষভাৱে অযোধ্যাত যোৱা তীৰ্থযাত্ৰীসকলৰ বাবে হয়। তেওঁলোকে এই তীৰ্থযাত্ৰীসকলক ৰেলৱে ফালৰ পৰা কিছু খাদ্য যোগাৰ দিছে, চাহ বিস্কিট এনেধৰণৰ, যাৰ যেনেকুৱা চবেই ডনেট কৰি তাতে ষ্টেচনত মানে সুন্দৰ পৰিৱেশ কৰি তুলিছে। এয়া মই দেখাইছোঁ ৰেলৱে ষ্টেচনৰ দৃশ্য, ইমান সুন্দৰ দৃশ্য। তীৰ্থযাত্ৰীসকলক যে ইমান ধুনীয়াকৈ শুশ্ৰূষা কৰি তেওঁলোকে বিদায় দিবলৈ আহিছে, সঁচাই বহুত ভাল লাগিল। এটা ইফালে এয়া অপূৰ্ব দাই পীযুষ দাৰ ফালৰ পৰা এয়া খাদ্য বিতৰণ কৰিছে। এই সুযোগতে মই তেখেতক সম্পূৰ্ণ টীমটোক ধন্যবাদ দিছোঁ এনেকুৱা ধৰণৰ এটা সুবিধা দিয়াৰ বাবে। বহুত বহুত ধন্যবাদ। ফাইনেলি ট্ৰেইন আহি গ'ল, আস্থা এক্সপ্ৰেছ। এখেতসকলে এয়া উঠিছে ট্ৰেইনত, নিজৰ নিজৰ ছিটবোৰ লৈছে বিচাৰি বিচাৰি। সুন্দৰ এটা পৰিৱেশ, গোটেইবোৰ একেলগে তীৰ্থ ভ্ৰমণ কৰা আমেজে বেলেগ। এইদৰে ট্ৰেইন আগুৱাই গৈ থাকিল, লাহে লাহে গৈ গৈ কিমান দূৰ পাইছে ক'ব নোৱাৰে। ৰাতি হ'ল যিহেতু, লগে লগে খানাও আহি গ'ল। সুন্দৰ সুন্দৰ খানা মানে টাইমে টাইমে বহুত কিবা কিবি আহি আছে। তাহাঁতে ৰাতি শুই দিলে, শুই দিয়াৰ পিছত ৰাতিপুৱা উঠি দেখে বিহাৰ পাইছে। তাতে বিহাৰৰ জাৰ্ণি মানে গোটেই দিনজোৰা জাৰ্ণি পাৰ কৰি বিহাৰ ষ্টেচন। বিহাৰত তেওঁলোকে অকণমান নামিছিলে। বিহাৰৰ কেইবাটাও ষ্টেচন পায়, এইটো এটা ষ্টেচন। ষ্টেচনত নামিছে, নামি পেলাই এনেকৈ অলপ অলপ তেওঁলোকে নামি পেলাই খোজকাঢ়িছে। একেথিৰে বহি গ'লে যিহেতু অলপ কষ্ট অনুভৱ হয়, খোজকাঢ়িলে গাটো ভাল লাগে। নামিছে, নামি পেলাই দেখিছে পপিতা, অমিতা, একদম ধুনীয়া ধুনীয়া পকা পকা অমিতা এনেদৰে ষ্টেচনৰ কাষত বিকি আছে। পপিতা 2 ডখৰমান খালে অমিতা, বৰ ধুনীয়া ধুনীয়া, আমাৰ অসমৰ অমিতাত কেইটাখন ডাঙৰ ডাঙৰ। যিহেতু গাড়ীত গৈ থকা কথা গেছ চেছ হ'ব পাৰে, এই অমিতা খালে গাটো ভাল লাগিব, গেছো অকণ দূৰ হ'ব। সেই দেখিয়ে তেওঁলোকে চবেই অলপ অলপ অমিতা খাই ল'লে। সকলো ঠাইৰে সকলো বস্তু জুতি ল'ব লাগে, নহয়নে? মই বিৰাট ভাল পাওঁ ঠাই বিশেষকৈ যিবোৰ তেওঁলোকৰ খাদ্য খাই, সঁচাই মই ভাল পাওঁ। তাৰপিছত আৰু খানা আহি পালেই নহয়, দুপৰীয়া খানা দেখিছেনে, এইবোৰ চব ৰেডি কৰি থৈছে। সেয়ে খাই পেলাই লৈ এতিয়া আৰু দুপৰীয়া খানা খাই আকৌ জাৰ্ণি আৰম্ভ কৰোঁ। এয়া দেখিছেনে, ভাত দালি কিবা চব নিৰামিষ, যে পিঁয়াজ চিয়াজ নোহোৱাকৈ চব নিৰামিষ। আমাক স্বাগত কৰাৰ কাৰণে ইয়াতে সুন্দৰ ব্যৱস্থা কৰিছে চৰকাৰে, সেয়া আমি সকলো ইয়াতে আহি পালোঁ।
এইদৰে তেওঁলোকে ভালে কুশলে অযোধ্যা পালেগে, হোটেল পালেগে। আৰু মোৰ ভিডিঅ'টো ইমানতে সামৰিব লাগিব। আশা কৰিছোঁ মোৰ ভিডিঅ'টো ভাল লাগিল। ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আৰু এটা অযোধ্যাৰ ভিডিঅ'লৈ আৰু পুনৰ কাষ চাবিম।